লোকে লোকারণ্য লক্ষিমপুরৰ ত্যাগ ক্ষেত্ৰ বিয়ানাম উৰুলিৰে উদুলি মুদুলি সমগ্ৰ পৰিৱেশ একেলগে বিয়াত বহিল প্ৰায় 600 জোৰা দৰা কন্যা উখল মাখল লক্ষিমপুৰৰ ত্যাগ ক্ষেত্ৰ আয়তীৰ উৰুলি মন্ত্ৰোচ্চাৰণ বৈদিক মন্ত্ৰধ্বনিত মুখৰিত হল ত্যাগ ক্ষেত্ৰৰ আকাশ বতাহ লক্ষিমপুৰৰ সামূহিক বিবাহ সংস্কাৰ সমিতিৰ উদ্যোগত আৰু দ্য হান্স ফাউণ্ডেশ্যনৰ সহযোগত আয়োজন কৰা হল সামূহিক বিবাহ অনুষ্ঠানৰ আৰ্থিক দৈন্যতাৰ বাবে সামাজিকভাৱে বিবাহ অনুষ্ঠিত কৰিব নোৱাৰা 600 জোৰা দৰা কন্যাই এই বিবাহ অনুষ্ঠানতে সামাজিকভাৱে আবদ্ধ হল বিবাহ পাশত বিধিপাঠ আৰু হোমযজ্ঞ দুয়ো ধৰণেৰে অনুষ্ঠিত হৈছে এই সামূহিক বিবাহ হোমযজ্ঞৰে বিবাহ পাশত আবদ্ধ হল প্ৰায় 556 গৰাকী জোৰা দৰা কন্যা ইয়াৰ বিপৰীতে বিধিপাঠেৰে বিয়াত বহিল 30 জোৰা দৰা কন্যা আমি লখিমপুৰ জিলাবাসীয়ে এই সামূহিক বিয়াত বহুত দুখীয়া ৰাইজ উপকৃত হৈছে এই বিবাহখনৰ পৰা আৰু আমি সকলো সন্তোষ এনেদৰে আমাৰ বিগত বছৰতো আমি ইয়াত পাতি গৈছোঁ এইবাৰো আমি এই সম্পূৰ্ণ হওঁ এই বিবাহ বিধিপাঠ এয়া বিধিপাঠ অনুষ্ঠান যি বিধিপাঠ অনুষ্ঠানৰ যি দৰা কইনা আমাৰ এই বিভাগত আমাৰ টোটেল 30 জোৰা আমাৰ দৰা কইনাই আজি ইয়াত মানে ভাগ লৈছে ত্যাগ ক্ষেত্ৰত আমাৰ টোটেল প্ৰায় 600 মানে হৈছে আমাৰ বৈদিকভাৱে আমাৰ যি হোমযজ্ঞ হৈছে হোমযজ্ঞত বৈদিকভাৱে আমাৰ টোটেল 556 জোৰা দৰা কইনাই আজি সংস্কাৰ হৈছে ইয়াত আৰু লগতে আমাৰ এই বিধিপাঠত আমাৰ টোটেল 30 জোৰা দৰা কন্যাই আমাৰ আজি সংস্কাৰ হৈছে আৰ্থিক দুখত দুৰ্বলতাৰ কাৰণে তেখেতসকলৰ বয়স সীমা পাৰ হৈ যোৱা হৈ গৈছে সেইকাৰণে এই সুযোগ পাই তেওঁলোকে আগবাঢ়ি আহি এই সংস্কাৰটো হৈছে এনেদৰে এক পবিত্ৰ অনুষ্ঠানৰ জৰিয়তে সামাজিকভাৱে বিবাহ পাশত বহি সুখী সকলো দৰা কন্যা সকলোৱে এতিয়া একেমুখে সামূহিক বিবাহৰ আয়োজন কৰা দুয়োটা অনুষ্ঠানলৈ ধন্যবাদ জনাইছে সমূহ দৰা কন্যাই কোনো আশা আছিলে বিয়াখন পাতি গ'লে এবাৰ চৰকাৰৰ ফালৰ পৰা যিটো পাইপ লাইন কৰিছে আমাক ভালেই লাগিছে বহুত আৰু ঘৰৰ পৰাতো কোনো হেৰি হোৱা নাছিলে এইটো ইয়াতে পাইপ লাইন ভাল লাগিছে এতিয়া বিয়াখন পাতি লৈছোঁ এতিয়া নাজানো ভাল পাইছোঁ বহুত ভাল লাগিছে লখিমপুৰৰ পৰা হাছিনৰ আলম ৰিপৰ্ট টাইম 8